ভাবিছিল তেখেতক মই চিনি পাও বুলি বা তেখেতেও মোক ভাবিছিলে চিনি পাও কিন্তু দুটাই দুটাক আমি চিনি নাপালো কেতিয়াও আৰু মোৰ লগত যিটো ঘটনা ঘটি গ'ল সেই ঘটনাটোত মই চাগে গৈ নদীত পৰি যাব লাগিছিলে ডাক দিয়া কুকুৰাজনীৰ নিচিনা এজনী কুকুৰা আহিলে বাৰু তেখেতে মোক বেয়াই কৰিছিলে কিন্তু তেখেতকো মই এতিয়া থেংক ইউ কৈছো কাৰণ তেখেত নহা হলে মই মানুহটো চিনি নাপালো অভিনেত্ৰী কল্পনা কলিতাই কোৱাৰ দৰে তেওঁলোকৰ মাজত ডাক দিয়া কুকুৰাজনী আচলতে কোন অভিনেত্ৰী কল্পনা কলিতা আৰু গুঞ্জন ভৰদ্বাজৰ মাজত অহা আচলতে ব্যক্তিজন বা গৰাকী আচলতে কোন তেওঁ আচলতে তেওঁৰ নাম ৰিম্পী দাস নেকি হয় এই কথা আমি কোৱা নহয় বা মই কোৱা নহয় এই কথা কল্পনা কলিতাৰ অনুৰাগীসকলেহে কোৱা যিহেতুকে কল্পনা কলিতাই কোৱাৰ দৰে তেওঁলোকৰ মাজত এজন ব্যক্তি আহিছিলে আৰু কল্পনা কলিতাৰ মুখৰ আগত ঠাট্টা কৰা বুলিও জনাইছে কল্পনা কলিতাই যিহেতুকে গুঞ্জন ভৰদ্বাজ আৰু ৰিম্পী দাসৰ মাজত এটা ভাই ভগ্নীৰ মধুৰ সম্পৰ্ক আছে গতিকে তেওঁৰ অনুৰাগীসকলে এয়াই মনত ভাবি লৈছে যে এয়া মাজত অহা ব্যক্তিজন আচলতে ৰিম্পী দাসেই নহয়তো অৱশ্যে এই কথা কিমান দূৰ সত্য সেয়া আমি নাজানো গতিকে তেওঁলোকৰ ব্যক্তিগত জীৱনত আমি মাত নমতাটোৱে ভাল আহকচোন শুনো শেষত কল্পনা কলিতাই গুঞ্জন ভৰদ্বাজৰ বিষয়ে কি ক'লে তেওঁ আচলতে গুঞ্জন ভৰদ্বাজৰ বিষয়ে কি ভাবে আহক তেওঁৰ নিজৰ মুখেৰে শুনো তেখেতৰ ভালটোৱে কামনা কৰিলোঁ কাৰণ তেখেতো এটা অসমৰ সম্পদ তেখেত খুব ভাল এক্টৰ এজন তেখেতৰ ভাল হওক আৰু তেখেতে যদি মই অবিহনে তেখেতৰ জাৰ্ণিটো তেখেতে কণ্টিনিউ কৰিব পাৰিছে তেওঁ ভাল কথা এতিয়া ময়ো বহুত আগবাঢ়ি আহিলোঁ আৰু এটা মোৰ সেই 17 তাৰিখে যি চকু পানী ওলালে তাৰপিছত তেওঁৰ কাৰণে কিন্তু আজিলৈকে মোৰ চকু পানী ওলালে কাৰণ মোৰ চকু পানীটো ওলালে তেওঁৰ কাৰণে চাগে খাও হ'ব মই তেওঁক খাও দিব বিচৰা নাই কাৰণ তেওঁক বহুত ভাল পাইছিলোঁ ন ভাল পোৱা মানুহজনক খাও কেনেকে এই কাজিয়া কৰাৰ সময়ত কিবা কিবি কৈ দিয়া যায় এই তই মোৰ লগত কি হৈছে তাৰপিছত ভাবি চাওঁ ন হ'ব কিন্তু 12 বছৰ জাৰ্ণিটো তেওঁক মই থেংক ইউ কৈছোঁ মোক বহুত ধুনীয়াকে ৰাখিছিল বহুত মৰম কৰিছিলে মোৰ লগত ভালকৈ আছিল গোটেই ফেমিলিটোৱে ভালকৈ আছিল আৰু সেইখিনি ভাল লগাখিনিয়ে মই লৈ যাওঁচোন হয় কল্পনা কলিতাই এইখিনি বৰ ভাল কথা ক'লে শেষত আমি ক'ম যে তেওঁলোকে নিজৰ নিজৰ লাইফত দুয়োজনে যেন আগুৱাই যায় ধন্যবাদ।